Hello friends, আজি আপোনালোকক মই দেখাম ড্ৰাইভিং লাইসেন্স কেনেকৈ এপ্লাই কৰে। পৰিবহন.government.in যাব, তাৰপিছত ওপৰত ক্লিক কৰিব। ইয়াৰ পিছত ইয়াত যে বাৰডাল আছে ইয়াত ক্লিক কৰি ড্ৰাইভিং লাইসেন্স ৰিলেটেড সাৰ্ভিসেছ ক্লিক কৰিব। নেক্সট আপোনালোকৰ ষ্টেট সিলেক্ট কৰিব, কোনখন ষ্টেটৰ পৰা হয় আপুনি। মই অসম সিলেক্ট কৰিলোঁ, অসম হ'ল। তাৰপৰা নেক্সট এপ্লাই ফৰ লাৰ্নাৰ লাইসেন্স, ড্ৰাইভিং লাইসেন্স, এপ্লিকেশ্যন ষ্টেটাছ, চেক পেমেণ্ট ষ্টেটাছ, আপলোড ডকুমেণ্ট, এপইণ্টমেণ্ট এইবিলাক চাব পাৰে আপোনালোকে। প্ৰথমে আমি লাইসেন্সৰ কাৰণে লাৰ্নাৰ কাৰণে এপ্লাই কৰিম। এপ্লাই লাৰ্নাৰ কি ডকুমেণ্টছ লাগে চাই লওক। ডিটেইলছ ফিল কৰিব লাগিব, তাৰপিছত ডকুমেণ্টছ আপলোড কৰিব লাগিব, তাৰপিছত লাৰ্নাৰ লাইসেন্স কাৰণে স্লট বুকিং কৰিব লাগিব। কণ্টিনিউ কৰি দিব। ইয়াত কৈছে আৰ ইউ এ ডিপ্ল'মেট, ফৰেনাৰ্ছ, ৰিফিউজিছ বাট নট ডিপ্ল'মেট, এক্স চাৰ্ভিছমেন, চেলেঞ্জ দেন প্লিজ ছিলেক্ট এ কেটেগৰী। এইটো নালাগে, এইটো ক্লিক কৰিব নালাগে। ইয়াত সাবমিট কৰিলে হ'ল। ইয়াৰ পিছত আপোনালোকৰ ষ্টেট সিলেক্ট কৰিব। RT অফিচ কি পৰে, আমিনগাঁও, বাক্সা, বৰপেটা, চাৰিআলি, হোজাই, কামৰূপ মেট্ৰ' চিটি A01 ক্লিক কৰক। তাৰপিছত your name, relation, full name as per records, country দিব, qualification কিমান আছে এইটো দি দিব আপোনাৰ, আৰু ব্লাড গ্ৰুপটো দি দিব। তাৰপিছত মেইল ID যদি আছে, মোবাইল নম্বৰ মেণ্ডেটৰী হৈ দিব লাগিব, আৰু আইডেণ্টিফিকেশ্যন মাৰ্ক কিবা আছে নেকি সেইটো দি দিব, আৰু প্ৰেজেণ্ট এড্ৰেছ ক'ত থাকে বৰ্তমান, এণ্ড ডিষ্ট্ৰিক্ট চাৰ্কল কি পৰে, গুৱাহাটী, দিছপুৰ, সোণাপুৰ, এনেকৈ আপোনালোকৰ চবৰে বেলেগ বেলেগ থাকিব চাৰ্কল অফিচ। তাৰপিছত নিজৰ হাউচ নম্বৰ, এড্ৰেছ দি দিব, লোকেলিটি, লেণ্ডমাৰ্ক, পিনক'ড, আৰু ডিউৰেশ্যনটো ইমান মেণ্ডেটৰী নহয়, ষ্টাৰ মাৰ্ক যে আছে ৰঙা কেইটা মেণ্ডেটৰী হয়। তাৰপিছত নেক্সট আহিব অপশ্যন, ইয়াত select class of vehicles, আহিলে না, ইয়াৰ পৰা আপুনি তললৈ আহিব। ইয়াত 0 ছিলেক্টেড কৈছে, ইয়াত আমি ছিলেক্ট কৰিব লাগিব। আপুনি যদি বাইকৰ কাৰণে লাগে তো মটৰ চাইকেল উইথ গিয়াৰ ল'ব, যদি স্কুটিৰ কাৰণে লাগে মটৰ চাইকেল উইথাউট গিয়াৰ ল'ব হ'ল। আৰু 4 হুইলাৰ যদি লাগে LMB ছিলেক্ট কৰিব, অ'কে মাৰি দিলে ইয়াত 3টা ছিলেক্ট হৈ গ'ল। এইকেইটা 3টা ছিলেক্ট হ'ল, অ'কে হ'ল। এৰা কৰি সাবমিট কৰি দিব। এইটো সাবমিট কৰাৰ পাছত নেক্সট ভিডিঅ' চাব, তাত মই জনাম আপোনালোকক কেনেকৈ কি ডকুমেণ্টছ লাগে। অ'কে।